কৃষ্ণৰ নন্দন সাক্ষাতে মদন ৰূপে নাহি সমসৰ প্ৰসন্ন বদন কমল নয়ন সৰ্বলোকে মনোহৰ সুন্দৰ শ্যাম কলে বৰ পীত বস্ত্ৰ পৰিধান অজানু লম্বিত জলে ভুজ দুই চৰণ যুগ সুঠান মুখে অল্প শাখ কৰিল লাখ ফুৰন্তৰ তীৰ আগে ক্ষণে আই বুলি ওচৰ চাপিয়া বিনাৱন্ত অনুৰাগে ৰাত্ৰি শুনি ৰাত্ৰি নাৰী বিষ্ণু বিষ্ণু স্মৰি নেদন্ত কি সিদ্ধান্ত লাজে অল্প হাঁহি বদন প্ৰকাশী ততাইখে মুখ চাহন্ত তৈলোক মোহন ৰূপ দেখি টান আকুল ভৈলন্তৰতি হেৰা স্বামী বুলি মাতো মাতো কৰে থাকন্ত লাজে ন মাতি নামতে জিলাজ ভাৱদৰ কাণ্ড গাৱ স্বামী কনা নচলে এৰা আখ বুলি ধৰি আঙ্গুৱালি চুমন মুখ কমলে কপুৰ তামোল মুখে তুলি দেন্ত পঞ্চামিত মধুপান নকান্ত স্তন উৰু ভুৱন দেখাৱন্ত ঘনে গণ দেখি কামলা যে অধু মুখে গুচি যন্ত শীঘ্ৰ কৰি পাছে পাছে ৰতি লাগতে ফুৰন্ত লাজ কাজ পৰিসৰি হেন দেখি কাম বিস্ময়ে মনত মাতিল ৰহিত চাই মাতৃভাৱতে যি কামিনী যতনে ফুৰা তুমি কেনে আই ইটো মন্দ মতে নহি ককুত জোখৰ বজন গৰিহিত চাৰি মাতি ভাৱ ভাজাৰ স্বৰূপ নধৰিয়া কদাচিত কামৰ বচনে লাজ দূৰ গল বিষ্ণু বিষ্ণু ঘুমৰীয়া ভূমি চুই কৰ্ণে পৰকীয়া সতী মাতিল স্বামী কচায়া ছবি নিগদতি ৰতি সতী কৃষ্ণৰে পুত্ৰ তুমি ৰুক্মিণীত খন্তে ভৈলা জাত মইত বিবাহিতা ৰতি নামে আনন্দিতা তুমি কাম দেৱ প্ৰাণনাথ শংকৰ গোপে তুমি দাস ভৈলা প্ৰাণ স্বামী লগতে চাহিলো মৰিবাক কোনোও পজিবা বুলি ত্ৰিদশ দেৱতা মিলি সকৰুণে মাবি বেয়া মাক দুৰ্জন সম্ভাকুৰে
হৰিয়ানিয়ে ঘৰে ৰন্ধন কৰ্ম মুদিলে মোক তোমাকে বাট চাই আছো দণ্ডে যুগ যাই কতনো হহিবু সিটো ভোক আছো মোক মায়া কৰি ছায়াতনে দেহু ভৰি তোমাকে আছো প্ৰাণ ধৰি তুমিও উপজিবা শুনি তোমাক আনিলা হৰি এইটো সম্হৰে মায়া কৰি দখ দিনতো হন্তে সমুদ্ৰত পেলাইলে তোমাকে গিলিলে মৎস্য পাই মোৰ মহাভাগ্য আছে মৎস্যৰ গৰ্ভত পাছে তোমাক পাইলো এই ঠাই নাৰদে কহিলাগি এই কাম দেৱ বুলি তেহে প্ৰাণ দিলন্ত আমাক পুত্ৰৱতে চল ধৰি মহাযত্নে গুইপ কৰি প্ৰভু মই তুলিলো তোমাক হে যুৱত ভৈলা স্বামী তলৈ কমুখন তুমি আৰু কি সহায় মোৰ চিত প্ৰেমেকে দেখাও জানি লাজে নোলাই বানি স্বপ্নটো আলিঙ্গু পতিনিত হেন জানি প্ৰভু আগে সতৰে বদিও আক আৰু ক্ষমি বাক নোযোৱাই প্ৰাণ বৈৰ ভাই যাবৈৰ দুজন সম্বৰ খুৰ আতপৰে নিদাৰুণ নাই তোমাৰ জননী শান্তি ৰুক্মিণী মৰন্ত কান্দি সদায়ে নয়নে বহে লুই পুত্ৰৰ মৰণে যেন সদায়ে কৰি কান্দে চেঞ্চাইয়া কুলাৱাতি হুই হাহা প্ৰদুইন বুলি ভোকে আতি বিয়াকুলি পুৰন্ত কান্দন্তে শাহুৱাই পুত্ৰ সুখে দখে মন নিশ্বাস কাহন্ত ঘন ধেনু যেন বৎস হেৰুৱাই
পাই ই নামে খেন জানি প্রভু ইটো মহাবৈৰী সম্বৰক জানতে বদে উক খেলায়েৰি দুষ্ট ইটো বৰদত্ত মায়া জানে কহত আক মাৰি উক মায়া কৰি জুম্ভন মোহন আদি সকল মায়াক জানো তোমাক শিকাও একেক্ষণে হেলায়ে বধিবু আক চলা প্ৰভু দ্বাৰকাক বন্ধুজন নেঘোৰংগ ৰাম ৰতিৰ বচন শুনি প্ৰদৈন্যে মনত গুণী বুজিলন্ত স্বৰূপ কলে মিলি গইল প্ৰেম ভাৱ দুইৰো হৰি লগাও আলিংগিত ধৰিল কতো হলে পাছে মায়াবতীৰ অতি যাক মহাবিদ্যা বুলি প্ৰদৈন্য স্বামীক দিলা দান যিটো সৰ্ব মায়া হৰে সকলে দুখ কতৰে লীলা এঘৰ লৱে প্ৰাণ ৰামে শুনি উক সৰ্বজন তেজি উক আনক মন কৃষ্ণৰ কথাত দিয়া চিত মহন্তৰ দুখ দেখা সামান্যৰ কোন লেখা অসাৰ সংসাৰ বিপৰীত তথাপি একে ইচ্ছা স্বৰূপত হবে মিছা কৃষ্ণ তব ভকতি নহি যাৱে অনন্ত কন্দলি ভনে খেন জানি সৰ্বজনে ৰাম কৃষ্ণ বোলা প্ৰেম ভাৱে হৰি ৰাম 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 পদ অনন্তৰে পদৈমা পৰম বিদ্যা পাই পৰম বিক্ৰমে অসুৰক গৈল ধাই ভয়ংকৰ গদাৰ গোট দুই হাতে ধৰি যুদ্ধ দেহ বুলিয়া মাতিল গালি পাৰি ওৰে ওৰে অসুৰ পৰম কুৰমতি ইষ্টি চুৰ পাপিষ্ট পৰম দুষ্টমতি গদাৰ প্ৰসাৰে তোক মাৰো কিৰ খুলি তেবে খে পলাই হৃদয়ৰ গোল গুলি
কাম দেব মোৰ ভাজ্যাক হৰহ সিংহৰ ভাজ্যাক যেন শ্ৰীগালে আনহ মোক লাগি সাগৰত পেলাই চিৰি দাৰুণ তুহুৰ অঘট বৃক্ষ মোৰ শত্ৰু আছে কোন বিগুটিয়া আজি তোক মাৰো খুচি চিৰি শ্ৰীগাল সগুণে তোক খাও কলাৰি চাৰি হয়ন নাযাই আৰু পাৰিলন্ত গালি লগাই লকন দল কাম দেৱ মহা বলি শুনিয়ায় খুৰয়াতি ভৈলে কবিস্ময় দুবাৰ বচনে আতিবে দিলে হৃদয় লাঠি পাই সৰ্পে যেন অধিক ফুকাই কুধে গদা ধৰি পদুন্মক গলা ধাই ক্ৰোধে আৰ কত চৈকু যেন উৰ কৰি ভয়ংকৰ গদা গোটা দুই হাতে ধৰি প্ৰদ্যুম্নক লাগি ক্ৰোধে সানিলা খুৰা দিলে কোৱা তাহৰ ব্ৰজ নিৰ্ঘুৰ নিষ্ঠুৰ ভগৱন্ত প্ৰদ্যুম্নয়ে দেখান্ত পাৰে গদা আপোনাৰ গদা ধৰি নিবাৰিলা তদা পাছে গদা ধৰি নাদ কৰিয়া স্ফুট অসুৰক বীৰে তাৰি লন্ত এক চুত পাই অসুৰৰ ভৈলন্ত অন্ত ধ্যান মায়া কৰি দুষ্ট গহিল আকাশৰ থান ময় দানৱৰ মায়া কৰি নিৰ্ভয় প্ৰদ্যুম্নক ঢাকিবৰ বৰি কিলা হিলাশয় সুখেন দেখি ৰুক্মিণী নন্দন মহাৰথ শিলা বৃষ্টি কৰে নে দেখি দৃষ্টি পথ সৰ্ববিঘ্নি কৰে বিষ্ণুময় যিটো মায়া দেখি মায়া কৰি তাৰ বিনাশিল যায়া পাছে জয়খৰাই কখ গন্ধৰ্ব পিশাচৰ কৰিল অসুৰে মায়া চল ভয়ংকৰ নিজ মায়া কৰি কৃষ্ণ দেৱৰ নন্দনে হতে কমায়াক বিনা শিলতে তীক্ষণে মায়া নষ্ট কৰিল অসুৰক ভেন্ত পাইল মহাতীক্ষ্ণ খৰ্গক ধৰি অসুৰক ধাইল কিৰীটি কুণ্ডল হবে জলে তাৰ হীৰা একে ঘাৱে চেদিল প্ৰদ্যুম্ন মহাবীৰ হিত্ৰাম কলা সমতাৰ দাৰি গোপচয় পৃথিৱীত পৰিশীৰ প্ৰকাশ কৰয় অন্তেশ পুৰৰ জনে কৰে
হাহাকাৰ মৰিল অসুৰ মহাবৈৰী দেৱতাৰ আকাশ ঢাকিয়া দেৱে কৰে জয় জয় প্ৰদুন্য ৰহিৰে বৰশীল পুষ্প ছয় ৰতিৰ অমনত মহা আনন্দ মিলিলা মহাবৈৰী দুৰাচাৰ অসুৰ মৰিল ৰাত্ৰি সমে প্ৰদুন্য কৰিল ৰংগৱাতী চলিল আকাশ পন্থে দ্বাৰকাক প্ৰতি অন্তে কপুৰত গয়া ভৈলন্ত প্ৰবেশ কৃষ্ণৰ বাস দেখি হৰিষ শেষ অনেক সুন্দৰী গণে আছে সেই ঠাই ৰতি সমে কামদেৱ প্ৰৱেশিল যাই যেন শ্যাম মেঘ খণ্ড বিদ্যুৎ সহিতে আকাশৰ খন্তে আহি পৰিল ভূমিত দেখি তাংক অন্তে কপুৰৰ নাৰী গণে কৃষ্ণ বুলি লাজে আৰ ভৈল থানে টানাও সহজ জলদত মুখ শ্যাম কলে বৰৌ পিত বস্তে শুভেয়াতি দেখি মনোহৰাও জানুলম্বিত দুই বাহু সুভন অৰুণ লোচন চাৰু শাকিত বদন নীল অঙ্কুশিত চাৰু কুণ্ডল পদ্ধতি পংকতি মন্দি আছে মুখ পদ্ম চন্দৰ দীপিতি চাহিয়া চন্দ মাধৱৰ ভাজ্যাগনৌ নোহি কণ্ঠ কৃষ্ণ কেশু দেখি বিলক্ষণ শিৱৎস কৌস্তুম্ভ মাত নাগিকে ইখাত সকলে কৃষ্ণৰ ৰূপ দেখি সাক্ষাৎ লগতে আছয় এক পৰম সুন্দৰী নুহি কণ্ঠ কৃষ্ণ হবে জানা নিষ্ঠ কৰি মনত হৰিষে আহি চাপিল ওচৰ পৰম বিস্ময় ইটো কোন নৰবৰ হে অনন্তৰে হে শুনি মধুৰ ভাষণি ৰুক্মিণী ওখে গীথানে গৈলন্ত আপুনি শ্ৰৱে দুই স্তন তাৰ দেখে পদুম্য কওঁ সুমৰিল শৰাই বাৰ আপোনাৰ পুত্ৰ পৰম আনন্দে জিজ্ঞা খন্ত ঘনে ঘন পৰম সুন্দৰ ইটো কাহাৰ নন্দন কমল নয়ন ইটো কোন নৰবৰ কেন মতে আইল মোৰ আবাস ভিতৰ কোন পুণ্যৱতী গৰ্ভে ধৰিলে কৰংগে ইটো কোন দিব নাৰী আহি আছে সংগে এহি বুলি আপোনাৰ পুত্ৰক সুমৰি মহাস্নেহে চাহি চাহি গুণন্ত সুন্দৰী ৰুক্মিণী আদি পদুম্যক পুণ্য লাভ হৰি হৰি মোহৰয় আছিল পুত্ৰ এগোটি ইহা কদে খন্তে আতে প্ৰাণ যায় ফুটি ফুটি কাগি ঘট খন্তে তাক নীল হৰি নজানো বাপু আছে কিবা গৈল মৰি যদি জীৱন্তে বাপু আছে কোন থান ৰূপে বয়সে হৈব ইহাৰ সমান এহি বুলি প্ৰেমত আকুল মহাশান্তি
নিজ পুত্ৰ ৰূপে প্ৰদৈন্যক সম্ভাষন্তি কেন মতে পাইলে ইটো কৃষ্ণৰ ৰূপ কওঁ নতু দেখো হেন বাৰৰ পুৰুষ কওঁ কৃষ্ণৰ সদৃশ আকে মুখ হাতলা পাই ইখত আকটাক্ষ সাকি গম্ভীৰ স্বভাৱ মধুৰ বচন চাৰু কমল নয়ন জানিলো অৱশ্যে এন্তে কৃষ্ণৰ নন্দন মই হে গৰ্ভত যাৰ ধৰিলো হৰিখে হিহি মোৰ পুত্ৰ মই জানিলো আবেশে বাই হাৰক দেখি স্নেহে লাগ বহুতৰ মিলিল মংগল মোৰা সম্পদে বহুত ৰাম হৰিকে আপুনি মৰা সৰ্বে দুই স্তন হৰাই বাৰ পুত্ৰ জানো পাইলো দৰিখন আমি মাংসা কৰি আচন্ত ৰুক্মিণী বসুদেৱ দৈৱ গৃহ হিতে চক্ৰপাণী শুনি আঠে বেঠে চলি গৈল সেই ঠাই ৰতি সমে প্ৰদৈন্যক দেখিলন্ত যাই আপুনি সমস্তে যদি জানা জনাৰ্দন মনে ৰগিলন্ত তবু চাৰি ৰংগ মন নাৰদ আখিয়া প্ৰৱেশিল সেই বেলা পদৈন্যৰ যত কথা কৃষ্ণত কহিলা ইহকনি চিনি যেন বাচমনত ধৰি আপোনাৰ পুত্ৰ বধূ চিনিও মুৰাৰী দাৰুণ সম্বৰে হৰি নীলেক ইহাংক সমুদ্ৰত খেপিলেক মৎস্য গিলিলেক এই মৎস্যৰ গৰ্ভৰ পাছে পাইলা ৰতি নাৰী স্বামী জানি পুত্ৰৱতে তুলিল সুন্দৰী অসুৰ কবধি আকিলে কত জুঠাই তোমাৰ অংশৰ একো থানে খানি নাই পৰম আশ্চৰ্য কথা শুনি নাৰায়ণ অন্তে কপুৰত যত আছে কন্যাগণ হৰাই বাৰ প্ৰদৈন্যক পুনৰ বিপাই বহুতৰে আনন্দ কৰন্ত ঠাই বসুদেৱ বলভদ্ৰ দৈৱকী সুন্দৰী কেশৱ ৰুক্মিণী আদি কৰি যত নাৰী প্ৰদৈম্যক হবে আলিংগিয়া ৰংগ মনে আনন্দে আকুল আতি ভৈল বজানে নষ্ট ভৈল কৃষ্ণ পুত্ৰ পুনঃখিল দ্বাৰকাৰ প্ৰজা যত সমস্তে জানিল ৰাম হবে বোলয় কিনো আনন্দ অদ্ভুত মৰি যেন আখি বৈল মাধৱ ৰহুত সকল নগৰে ভৈল আনন্দ পাৰ প্ৰদৈন্যক দেখি আতি হৰি বিচাৰ কৃষ্ণৰ সদৃশতনু ভুৱন মোহন দেখিল মাত্ৰকে মোহ পাৱে নাৰী গান কৃষ্ণৰ স্বৰূপ ৰূপ
দেখি মাতৃগণে কৃষ্ণ বুলি মোহুয়া ভজিল মনে নুহিতু চিত্ৰা যিটো লক্ষ্মীৰ আশ্ৰয় তানে বিশ্বকাম যিটো ৰুক্মিণী তনয় আন কোন নাৰী নভ